নমস্কাৰ বন্ধুসকল আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ বাবু আচাম ইউটিউব চেনেলটোলৈ বন্ধুসকল আপোনালোকে বহুত কেইজনে হয়তো আপোনালোকে আছামদায় ৰিক্ৰুইটমেণ্ট এপ্লাই কৰি থৈছে গেট থ্ৰী হওক গেট ফ'ৰ হওক গেট থ্ৰী আৰু গেট ফ'ৰ দুয়োটাই আজি মই আপোনালোকক জনাম যে এক্সাম কিমান মাৰ্কছ কিমান হ'ব আৰু আপোনালোকৰ চিলেবাছ চিলেবাছসমূহ কেনেকুৱা হ'ব আৰু ভিডিঅ'টো মানে আপোনালোকৰ বাবে ইম্পৰ্টেণ্ট হ'বলৈ গৈ আছে ইম্পৰ্টেণ্ট হ'বলৈ গৈ আছে কাৰণ আপোনালোকে এগাল যি টি পঢ়ি লাভ নাই ছিলেবাছৰ মতে পঢ়ি গ'লে আপোনালোকৰ লাভ হ'ব চিলেবাছত যি যি লিখা আছে সেইখিনি পঢ়িলে আপোনালোকে একজামত তাৰ পৰাই কুৱেশ্যন আহিব সিমানখিনি কুৱেশ্যনে আহিব এনেই যি টি পঢ়ি লাভ নাই ছিলেবাছখনৰ কথা গম পালে আপোনালোকে গম পাব যে ইয়াৰ পৰাই কুৱেশ্যন আহিব বা ইমানখিনি কুৱেশ্যন আহিব আৰু এটা কথা গম পাব লাগে আপোনালোকে যে কি কিমান মাৰ্কছৰ আহিব আৰু কুৱেশ্যন কেইটা আহিব সকলোখিনি মই এই ভিডিঅ'টোত জনাম গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক আৰু এই ভিডিঅ' এই চেনেলটোলৈ যদি নতুনকৈ আহিছে তেন্তে ছাবস্ক্ৰাইব কৰি বেলাইকনটো প্ৰেছ কৰি দিবলৈ নাপাহৰিব আৰু বন্ধুসকল বহুতে লাইক নোকোৱাকৈ গুচি যায় আশা কৰোঁ আপোনালোকে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু শ্বেয়াৰ কৰিব লগৰ বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰিব যে নেকি চবৰ কাৰণেতো ভাল খবৰ বুলি ক'ব লাগিব এটা ভাল পঢ়িবৰ কাৰণে এটা ভাল ছিলেবাছখন পঢ়িবৰ কাৰণে এটা ভাল প্লেটফৰ্ম বুলি ক'ব লাগিব যিখিনি যি টি পঢ়ি লাভ নাই চিলেবাছৰ মতে পঢ়িলে তেওঁলোকে ভালদৰে এক্সামত এটেণ্ড কৰিব পাৰিব কুৱেশ্যনসমূহ গতিকে আহক ভিডিঅ'টোলৈ আহক বাৰু হ'লেও আছাম যাই ৰিক্ৰুইটমেণ্ট চিলেবাছৰ আছে দুহেজাৰ তেইছ যিহেতু এতিয়া একজাম হ'বলৈ বেছিদিন নাই হয়তো সোনকালে এক্সাম হৈ যাব ৰিটাৰ্ণ টেষ্ট হ'ব ফাৰ্ষ্ট টাইম আৰু পৰীক্ষা বন্ধুসকল একজাম দুটা হ'ব ফাৰ্ষ্ট ৰিটাৰ্ণ টেষ্ট হ'ব তাৰপৰা ইণ্টাৰভিউ হ'ব প্ৰথম কুৱেশ্যন আহিব আপোনালোকে এশটা কিন্তু এশটা কুৱেশ্যনত আপোনালোকক সময় দিব এশ বিছ মিনিট যিহেতু দুঘণ্টা আৰু দুঘণ্টা সময় দিব আৰু ট'টেল মাৰ্কছ মাৰ্কছৰ কথা ক'বলৈ গ'লে এশ পঞ্চাছ আৰু এশ পয়সত্তৰ গ্ৰেজুৱেট লেভেলৰ কাৰণে হ'ব এশ পয়সত্তৰ মাৰ্ক যিহেতু গেট সেইখিনি আৰু যিখিনি এইচ এছ আছে মানে হায়াৰ ছেকেণ্ডেৰী আছে সেইখিনিৰ কাৰণে এশ পঞ্চাছ মাৰ্ক তেনেকৈ হ'ব আৰু নিগেটিভ মাৰ্কৰ কথা বহুতে সুধি আছে সেইটো এটা মেইন নিগেটিভ মাৰ্ক হ'বনে নহয় নিগেটিভ মাৰ্কিং নহয় নিগেটিভ মাৰ্ক নাই গতিকে চিলেকশ্যন প্ৰচেছত আপোনালোকে সেই দুটাই হ'ব এক্সাম ৰিটাৰ্ণ টেষ্ট আৰু স্কিল টেষ্ট অথবা কম্পিউটাৰ টেষ্টত আপোনালোকে হ'ব কম্পিউটাৰ টেষ্ট বা ৰিটাৰ্ণ টেষ্ট স্কিল টেষ্ট মানে আপুনি সেইটো ভাইভাৰ কথা কৈছে ভাইভাৰ তেনেকৈ হ'ব আৰু একজাম প্ৰচেছত গেট ফ'ৰত মানে গেট থ্ৰিত তেনেকৈ হ'ব গেট ফ'ৰতো আপোনালোকৰ এনেকুৱা হ'ব কুৱেশ্যন থাকিব গেট ফ'ৰতে এশ পঁয়ত্ৰিছটা কুৱেশ্যন থাকিব তাৰে এশ বিছ মিনিট দুঘণ্টাই দিব আৰু ওৱান থাৰ্টি ফাইভ মাৰ্কছে থাকিব ইয়াৰ ওপৰত মই যিখিনি কৈছিলোঁ সেইখিনি আছিলে গেট থ্ৰী প'ষ্টৰ কাৰণে এশ এশ মাৰ্কছ এশটা কুৱেশ্যন থাকিব আৰু গেট ফ'ৰৰ কাৰণে এশ পঁয়ত্ৰিছটা কুৱেশ্যন থাকিব গতিকে মাৰ্কছো থাকিব একে এশ পঁয়ত্ৰিছ এটাতকৈ থাকিব আৰু নিগেটিভ মাৰ্ক নাথাকিব আৰু ছৰি চৰি গ্ৰেট থ্ৰীখিনিৰ কাৰণে আপোনালোকৰ কম্পিউটাৰ টেষ্টো হ'ব আৰু যিখিনি গ্ৰেট ফ'ৰ আছে তাহাঁতৰ কাৰণে কম্পিউটাৰ টেষ্ট নহয় অকল ৰিটাৰ্ণ টেষ্ট আৰু ইণ্টাৰভিউতে আপোনালোকৰ ছিলেকশ্যন প্ৰচেছ আৰম্ভ হ'ব গতিকে নিগেটিভ মাৰ্ক নাই এটা খুবেই ভাল খব এটাটো নিগেটিভ মাৰ্ক নাই আপোনালোকে যিমানখিনি কুৱেশ্যন চবতে এটেণ্ড কৰি আহিব পাৰিব যদি আপোনালোকে নাজানে সেইটোতো এটেণ্ড কৰি আহিব এটাও এই ধৰণ আহিব হয়তো সেইটো হৈ যাব পাৰে অলপ ভাবি চিন্তি চাই মেলি দি থৈ আহিব পাৰিব গতিকে এতিয়া আহোঁ আমি ছিলেবাছখন ছিলেবাছখন মেইন আপোনালোকে ছিলেবাছখন চাই লওক আৰু মই ছিলেবাছখনলৈ নহাৰ আগতে আপোনালোকক এটা কথা ক'ম বুলি ভাবিছোঁ মানে মই ছিলেবাছৰ ওপৰতে কুৱেশ্যন আনচাৰ দিম বুলি ভাবিছোঁ ছিলেবাছ মতে কিছুমান কুৱেশ্যন আনচাৰ দি থাকিম বুলি ভাবিছোঁ যদি আপোনালোকে বিশ্বাৰে কোনো পইচা দিব নালাগে সেইটো কোনো পইচা দিয়া কৰ্চ নহয় পইচা দি আপোনালোকে জইন হ'ব নালাগে গতিকে মই ফ্ৰীকৈ ইউটিউবতে দিম বুলি ভাবিছোঁ আপোনালোকে কেনেকুৱা হ'ব কমেণ্ট কৰি জনাব গতিকে বন্ধুসকল ছিলেবাছখনৰ মতে আপোনালোকৰ ফাৰ্ষ্ট গ্ৰেট থ্ৰী চিলেবাছখন মই দেখাই দিওঁ গ্ৰেট থ্ৰীত আহিব জেনেৰেল নলেজ আৰু ছ'চিয়েল ষ্টাডিজ এণ্ড ছ'চিয়েল ছাইন্স এণ্ড জেনেৰেল ছাইন্সৰ ওপৰত ষাঠি মাৰ্কছ আহিব তাৰে কুৱেশ্যন আহিব মাত্ৰ চল্লিছটা কুৱেশ্যনৰ ষাঠি মাৰ্কছ আহিব আৰু ঠিক তেনেকৈ জেনেৰেল মেথমেটিক্সত আহিব ক্লাছ টেন লেভেলৰ মেথমেটিক্সখিনি আহিব আৰু ইয়াতে ত্ৰিছ মাৰ্কছ আহিব আৰু কুৱেশ্যন আহিব বিছটা মানে এটা এটা কুৱেশ্যনত আপোনালোকৰ হাফ মাৰ্কে থাকিব ওৱান পইণ্ট হাইভ তেনেকৈ থাকিব মানে ওৱান পইণ্ট ফাইভ তেনেকৈ থাকিব এটা এটা কুৱেশ্যনত আপোনালোকৰ মাৰ্কছ আৰু গতিকে মেণ্টেল এবিলিটি আৰু লজিকেল ৰিজনিঙত আহিব ত্ৰিছ মাৰ্ক তেনেকৈ বিছ মাৰ্কে থাকিব ত্ৰিছটা কুৱেশ্যন আহিব মাৰ্কছ ত্ৰিছ থাকিব বিছটা কুৱেশ্যন আহিব তাৰপিছত জেনেৰেল ইংলিছত আপোনালোকৰ বিছ এটা কুৱেশ্যন আহিব ঠিক একেই তেনেকৈ মোতকৈ আপোনালোকৰ ট'টেল মাৰ্কছ হ'ব এশ পঞ্চাছ আৰু কুৱেশ্যন আহিব এশটা আৰু তেনেকৈ গেট থ্ৰিত আহিব এইটো গেট থ্ৰী এইচ এছ এইচ এছ এল চি পাছ আৰু এইচ এছ লেভেলৰখিনি আৰু গেট থ্ৰী গ্ৰেজুৱেটখিনি তেনেকৈ অলপ বেলেগ হ'ব গ্ৰেজুৱেটখিনিত জেনেৰেল নলেজ আৰু ছ'চিয়েল ষ্টাডিজ তাত তেনেকৈ ছ'চিয়েল ছাইন্স আৰু জেনেৰেল ছাইন্সৰ ওপৰত এইট্টি চেভেন পইণ্ট ফাৰ্ক ফাইভ মাৰ্কছ আহিব আৰু কুৱেশ্যন আহিব পঞ্চাছটা তেনেকৈ জেনেৰেল মেথমেটিক্সত আৰু মেণ্টেল এবিলিটি আৰু লজিকেল ৰিজনিঙত ফিফটি টু পইণ্ট ফাইভ মাৰ্কছ আহিব আৰু কুৱেশ্যন থাকিব ত্ৰিছটা জেনেৰেল ইংলিছত থাকিব চেভেণ্টিন পইণ্ট ফাইভ মাৰ্কছ তাতে কুৱেশ্যন থাকিব দহটা আৰু ৰেডিং এইখিনি লেংগুৱেজত কিবাখিনি গ্ৰেজুৱেটৰ আহিব আপোনালোকৰ ছেভেণ্টিন পইণ্ট ফাইভ মাৰ্কছ আৰু কুৱেশ্যন থাকিব দহটা তেনেকৈ এশ মাৰ্কছ হৈ যাব আৰু ইয়াৰ পিছতে হওক মেইনটো গেট ফ'ৰৰ এক্সাম পাটাৰ্ণ কেনেকুৱা হ'ব এটা কেনেধৰণৰ আহিব কুৱেশ্যন ক'ৰপৰা আহিব জেনেৰেল নলেজ আৰু ছ'চিয়েল ছায়েন্সৰ পৰা ষাঠি মাৰ্কছ আহিব একেই ইয়াতে এটা প্ৰতি এক মাৰ্কে থাকিব আপোনালোকে জানেই ষাঠিটা কুৱেশ্যন থাকিব আৰু জেনেৰেল মেথমেটিক্সত থাকিব পঁচিছটা আৰু পঁচিছ মাৰ্কেই থাকিব আৰু মেণ্টেল এবিলিটি এণ্ড লজিকেল ৰিজনিঙত থাকিব থাৰ্টি ফাইভ মাৰ্কছ থাকিব আৰু জেনেৰেল ইংলিছত পোন্ধৰ মাৰ্কছ থাকিব ঠিক তেনেকৈ এশ পঁয়ত্ৰিছ মাৰ্ক আপোনালোকৰ মাজলৈ আহিব আৰু ইয়াতে আপোনালোকক এটা কথা জনাই দিব এইটো এটা ভাল মানে চিলেবাছ দিছে বুলি ক'ব লাগিব ইংলিছত কি কি আহিব কি কি চাব লাগে আপোনালোকে লিখা আছে এণ্টনিম চিননিম আপোনালোকৰ প্ৰিপজিশ্যন তাৰপৰা চেণ্টেঞ্চ কমপ্লিচন তাৰপিছতে এক্টিভ এণ্ড পেচিভ ভইচ সেইখিনি তাৰপৰা স্পেলিং টেষ্ট তাৰপিছতে স্পৰ্টিং এৰ সেইখিনি আহিব গোটেইখিনি আপোনালোকে মোৰ ইয়াত চাই লওক স্ক্ৰীণশ্বট মাৰি লওঁ আপোনালোকে চাই লওক যদি আপোনালোকক এই গোটেই এডভাৰটাইজমেণ্টটো লাগে মই ডেছক্ৰিপশ্যনত দি দিবলৈ চেষ্টা কৰিম যদিও নিদিয়া থাকে আপোনালোকে কমেণ্ট কৰি সুধিব মই আপোনালোকে দি দিবলৈ চেষ্টা কৰিম আৰু তাতে জলে জেনেৰেল নলেজ মানে যিকেখিনি কি কি আহিব মই এইখিনি মই আপোনালোকক দেখাই দিম এইখিনি ইনভেঞ্চন এন ইজ দ্য চৰি ইন দ্য ৱৰ্ল্ড মানে আপোনালোকৰ আৱিষ্কাৰকসকলৰ কথা বা স্পৰ্টছৰ বেচিক কম্পিউটাৰ এই গোটেই প জেনেৰেল নলেজৰ যিখিনি আছে স্পৰ্টছৰ বেচিক কম্পিউটাৰ হওক বা ইনভেনশ্যন হওক বা আপোনালোকৰ ইণ্ডিয়ান হিষ্টৰী এই গোটেইখিনিৰ ওপৰত মই কুৱেশ্যন দিম বুলি ভাবিছোঁ কেনেকুৱা হ'ব মানে বেছি বেছি কুৱেশ্যন নিদিওঁ যিমানখিনি ইম্পৰ্টেণ্ট হ'ব পাৰে সেইখিনি এক্সামত আহিব পাৰে যোৱাবাৰ আহি গৈছিলে বা যোৱাবাৰ যিখিনি আহি গৈছিলে তেনেধৰণৰ তাৰ ওপৰত ভিত্তি কৰি কুৱেশ্যন দিম বুলি মই ভাবিছোঁ আপোনালোকে যদি দৰকাৰ হয় আপোনালোকে কমেণ্ট কৰিব আৰু মই কুৱেশ্যন দি থাকিম আপোনালোকে সেইটো ক'ৰ্চত আপোনালোকে সদায় চাব পাৰিব এইটো কোনো পইচা দিয়া কুৱেশ্যন হয় আপোনালোকে পইচা দিয়ে তেনেহ'লে লাগে অকল ইউটিউবত চালেই হ'ব আৰু তাৰ কাৰণে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিলেই হ'ব আৰু লাইক কৰি দিলেই হ'ব লগ শ্বেয়াৰ কৰি দিলে হৈ যাব তাৰপিছত যেন জেনেৰেল মেটছৰ কাৰণে আপোনালোকে এল চি এম এল চি এম এইখিনি গোটেইখিনি লিখা আছে আপোনালোকে স্ক্ৰীণশ্বট মাৰি ল'ব গেট থ্ৰীখিনিৰ কাৰণে আৰু মেণ্টেল এবিলিটি এইখিনি আপোনালোকে স্ক্ৰীণশ্বট মাৰি ল'ব মই দেখাই দিছোঁ তাৰপিছত ছ'চিয়েল ষ্টাডি ষ্টাডিছ আপোনালোকৰ আছাম হিষ্টৰী তাৰপিছতে জিঅগ্ৰাফী অফ হিষ্টৰী এইখিনি এইখিনি গোটেইখিনি চ'চিয়েল ছ'চিয়েল ষ্টাডিছ আৰু জি কে আই যিমানখিনি আছে মই আপোনালোকক ভিডিঅ' দিম বুলি ভাবিছোঁ এটা কোচ ছিষ্টেমত গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব তেতিয়া আপোনালোকে এইখিনি চাই থাকিব পাৰিব আৰু যেনে ছিলেবাছ গেট থ্ৰী গেট থ্ৰীখিনি দিলোঁ এতিয়া গেট ফ'ৰটো ঠিক তেনেকৈ একেই মই আপোনালোকক ইংলিছৰ কাৰণে এইখিনি চিননি মেণ্টনি এইখিনি আপোনালোকে স্ক্ৰীণশ্যন মাৰি ল'ব পাৰে তাৰপিছতে জিকে এইখিনি মই আপোনালোকক তেনেকৈ দিম বুলি ভাবিছোঁ গেট থ্ৰী হওক ফ'ৰ হওক আপোনালোকে একেখিনিয়ে হ'ব গতিকে মই আপোনালোকক সেই ক'ৰ্চটো দিম বুলি ভাবিছোঁ এটা এটাকৈ কুৱেশ্যন আপোনালোকক যি যেনেকৈ ইনভেনশ্যন আৱিষ্কাৰৰ ওপৰত মই চল্লিছটা কুৱেশ্যন দিম ঠিক তেনেকৈ পঞ্চাছটা গোটেইখিনিৰ ওপৰত মিলাই মিলি মই এটা এটাকৈ দিম এটা এটা ছিলেবাছৰ ওপৰত মই আপোনালোকক কুৱেশ্যন দিম বুলি ভাবি আছোঁ গতিকে কেনেকুৱা হ'ব কমেণ্ট কৰি জনাব জেনেৰেল মেটছ তাৰপিছতে মেণ্টেল এবিলিটি এইটো এইখিনি আপোনালোকে স্ক্ৰীণশ্বত মাৰি ল'ব যিমানখিনি আছে ডাটা লজিকেল ৰিজনিং তেনেকৈ ভাৰুৱেল ৰিজনিং তেনেকৈ আপোনালোকে চাই ল'ব পাৰিব আৰু এইটো ছ'চিয়েল ষ্টাডিছৰ ওপৰত এইখিনি আছামিজটো এইখিনি গ্ৰেট থ্ৰীৰ নিচিনা একেই চব একেই চিলেবাছ টানিছে গতিকে গ্ৰেট থ্ৰীত আপোনালোকৰ অলপ টান হ'ব আৰু গেট ফৰ্ট অকণমান ইজি তেনেকুৱা ধৰণৰ হ'ব গতিকে এইখিনি আপোনালোকে স্ক্ৰীণশ্বট মাৰি ল'ব আৰু ভিডিঅ'টো কেনেকুৱা পালে জনাব কমেণ্ট কৰি আৰু লাইক এটা কৰি দিব আৰু মই আপোনালোকে মই যিটো ক'ৰ্চ দিম বুলি ভাবিছোঁ কুৱেশ্যন আনচাৰে সেইটো আপোনালোকে যদি এটেণ্ড হ'ম বুলি ভাবে কোনো পইচা পাতি দিব নালাগে আপোনালোকে মাত্ৰ ভিডিঅ' চালে হ'ল খালী কমেণ্ট এটা কৰিব যে আপোনালোকৰ লাগে নে নালাগে তেতিয়া যদি লাগে বুলি কয় কমেণ্ট পাওঁ বেছিকৈ মই তেতিয়া ভিডিঅ' বনাবলৈ চেষ্টা কৰিম গতিকে আজিলৈ ভিডিঅ'টো ইমানেই যদি চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি বেলাইকনো প্ৰেছ কৰি দিবলৈ নাপাহৰিব